নমস্কাৰ বন্ধুসকল, মই প্ৰিয়ৰাজ কৰিলে আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে মই যিটো ভিডিঅ' লৈ আহিছোঁ সেই ভিডিঅ'টো আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব বুলি ভাবোঁ, কিয়নো আজিৰ ভিডিঅ'টো আপোনালোকক শিকাম যে মই এটা 3x3 ৰুবিক্স কিউব কেনেদৰে এটা এপৰ সহায়ত সমাধান কৰিব পাৰি। আপোনালোকৰ মাজৰ হয়তো কিছুমানে এটা 3x3 ৰুবিক্স কিউব সমাধান কৰিবলৈ বিচাৰে আৰু কিছুমানে হয়তো সমাধান কৰিবলৈ চেষ্টা কৰিছে ভিডিঅ' চাই, কিন্তু ভিডিঅ'বোৰ বুজি নোপোৱাৰ বাবে বা তাত থকা ফৰ্মুলাবোৰৰ বাবে সমাধান কৰিব পৰা নাই। তেওঁলোকৰ বাবে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ হ'ব। আপোনালোকে ভিডিঅ'টো ভালদৰে চাই যাব, ষ্টেপ বাই ষ্টেপ মই দেখাই যাম, সকলোবোৰ কথা আপোনালোকে বুজি পাব। আপোনালোকৰ মনলৈ এটা কুৱেশ্যন আহিব পাৰে যে 3x3 ৰুবিক্স কিউবটো আমাৰটো যেনেদৰে অমিল হৈ থাকে সেইটো এপটোত কেনেদৰে গম পাব। আপোনালোকক মই দেখাই যাম ষ্টেপ বাই ষ্টেপ, আপোনালোকে ভালদৰে চাই যাব ভিডিঅ'টো, সকলোবোৰ কথা বুজি পাব আৰু অতি সহজতে একো ফৰ্মুলা নোহোৱাকৈ এটা 3x3 ৰুবিক্স কিউব সমাধান কৰিব পাৰিব। আপোনালোকে যদি ভিডিঅ'টো স্কিপ কৰে তেনেহ'লে মই কোৱা কথা কিছুমান যদি আপোনালোকে নুশুনে তেতিয়া আপোনালোকে হয়তো সমাধান কৰিব নোৱাৰিব পাৰে। আপোনালোকে শেষলৈকে ভালদৰে চাই যাওক ভিডিঅ'টো, মই দেখাই যাম ষ্টেপ বাই ষ্টেপ, আৰু আপোনালোকে পাৰিলে নে নোৱাৰিলে মোক কমেণ্ট কৰি জনাব। আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। মই মোৰ মোবাইলৰ স্ক্ৰীণত ভালদৰে দেখাই দিছোঁ। আজি মই আপোনালোকক যিটো এপৰ কথা ক'বলৈ গৈ আছোঁ সেই এপটোৰ নাম হৈছে RUBIC'S। মই আপোনালোকক ভালদৰে দেখাই দিছোঁ, আপোনালোকে সেইটোত পাব প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব আপোনালোকে। মই যিহেতু ডাউনলোড কৰি থোৱা আছে আপোনালোকক দেখাই দিছোঁ। এতিয়া এইটো হৈছে এপটো, মই এতিয়া ডাইৰেক্ট অ'পেন কৰিম এপটো, আপোনালোকে চাব কেনেদৰে কৰি গৈছোঁ। এতিয়া আপোনালোকে দেখিছে যে এপটো অ'পেন হোৱাৰ পিছত আপোনালোকে দুটা ধৰণে কৰিব পাৰে, এটা মেনুৱেল ইনপুট আৰু এটা কেমেৰা ইনপুট। কেমেৰা ইনপুটটো কৰিলে অলপ ভাল হয়, আপোনালোকৰ যদি কিউবটো অলপ ভাল হয়, কালাৰবোৰ যদি স্পষ্টকৈ দেখে তেতিয়াহ'লে আপোনালোকে কেমেৰা ইনপুটটো কৰিব, আৰু যদি আপোনালোকৰ কিউবটো স্পষ্ট নহয় তেতিয়াহ'লে আপোনালোকে মেনুৱেল ইনপুটটো কৰিব। মই দুটা ধৰণে ভালদৰে দেখাই যাম, আপোনালোকে ভালদৰে চাই যাব। এতিয়া আপোনালোকক মই প্ৰথমতে কেমেৰা ইনপুটটো দেখাই দিছোঁ, যিহেতু কেমেৰা ইনপুটটো অলপ ইজি হয়, আপোনালোকে চাই লওক মই কেনেদৰে কৰি গৈছোঁ। কেমেৰা ইনপুটটো টিপিলোঁ, স্কিপ কৰিছোঁ। এতিয়া কেমেৰাটো যেতিয়া আমাৰ অ'পেন হৈ যাব, ইয়াত আমাৰ চাম যে আমাৰ চেণ্টাৰ পিচটো কি দিছে। আমাৰ প্ৰথমতে আমি গ্ৰীণ ছাইডটোৱে সদায় ফটো মাৰিব লাগিব, গ্ৰীণ ছাইডটো মাৰিব লাগিব, আৰু ৰাইট ছাইডে আমাৰ অৰেঞ্জ থকাটো এইটো ছাইডত দেখিছে সৰুকৈ অৰেঞ্জ আছে, অৰেঞ্জ ছাইডটো আমাৰ কিউবটোত ৰাইট ছাইডে ল'ব লাগিব। আমি এতিয়া গ্ৰীণটো বিচাৰিম, গ্ৰীণটো আমাৰ এইটো দেখিছে, এনেদৰে ল'লে নহ'ব, ইয়াত যিহেতু ৰাইট ছাইডত য়েল্ল' আছে এনেদৰে ল'লে নহ'ব। আমি গ্ৰীণটো ৰাইট ছাইডত আমাৰ অৰেঞ্জ থাকিব লাগিব। ইয়াত আপোনালোকে দেখিছে যে এইটো অৰেঞ্জ আছে, ৰাইট ছাইডৰ চেণ্টাৰ পিচটো আমাৰ অৰেঞ্জ আছে। আমি এনেদৰে কিউবটো ল'ম আৰু ফটো মাৰিম। ফটো মাৰোঁতে আমি এটা কথা মন কৰিম যে কিউবটোত থকা কালাৰকেইটা আৰু এপটোত থকা কালাৰকেইটা মিলিছেনে। যদি নিমিলে আমাৰ এৰ'ৰ আহিব, আমি ছল্ভ কৰিবলৈ নোৱাৰিম। এতিয়া তাৰপিছত আমি স্কেন কৰি ল'ম এনেদৰে। তাৰপিছত আমাৰ আৰু এটা আহি গৈছে এনেদৰে, সেইটোত চেণ্টাৰ পিচটো আছে আমাৰ অৰেঞ্জ। এতিয়া আমি অৰেঞ্জ ছাইডটো লৈ যাম, অৰেঞ্জ ছাইডটো এনেদৰে ল'লোঁ। এতিয়া আকৌ স্কেন কৰিম, ঠিক তেনেদৰে বাকীকেইটা ছাইডো। এইটো ব্লু আছে, স্কেন কৰিলোঁ। এইটো আছে ৰেড, মিলি আছে যিহেতু স্কেন কৰিছোঁ। এতিয়া আছে য়েল্ল', এইটো মিলি আছে যিহেতু স্কেন কৰি লৈছোঁ। এতিয়া হ'ব হোৱাইটটো এনেদৰে মিলি আছে, স্কেন কৰি লৈছোঁ। এতিয়া আমাৰ ছল্ভখিনি স্ক্ৰীণত আহি যাব। এতিয়া ছল্ভখিনি এনেদৰে স্ক্ৰীণত আহি যাব। আপোনালোকৰ প্ৰথম ছল্ভটো দেখিবলৈ পাইছে যে 22 মুভছ, তাৰমানে 22 বাৰ পকাই আমি কিউবটো ছল্ভ কৰি দিব পাৰিম। ইয়াত কেনেদৰে দেখাই যাব, আপোনালোকৰ তেনেদৰে এটা এটাকৈ আহি যাব। মই এতিয়া 3 নম্বৰ ছল্ভটো লৈছোঁ, 20টা মুভছ কৰিব লাগিব। এতিয়া মই এনেদৰে ছল্ভটো টিপি ল'ম, ছল্ভটো টিপি দিম। আপোনালোকে ইয়াত দেখিবলৈ পাইছে যে আহি গৈছে। এতিয়া আপোনালোকে এইটোত গৈ পেলাই স্পীডটো অলপ কমাই ল'ব। আপোনালোকে দেখিছে যে এইটো স্পীডটো অলপ কমাই ল'ব, এনেদৰে নি ল'ব। এইটো মই দেখিছোঁ যে এইটো শ্ল' কৰি দিছোঁ, অলপ শ্ল' কৰি দিলে আপোনালোকক কৰিবলৈ ভাল হ'ব, যিহেতু আপোনালোকে প্ৰথম কৰিছে, পিছলৈ আপোনালোকে ফাষ্ট কৰিব পৰা যাব। কিন্তু এতিয়া শ্ল' কৰি দিছোঁ অকণমান, আপোনালোকে চাই লওক। এতিয়া মই আপোনালোকক কেমেৰাটো অন কৰি পেলাই দেখাই দিম ভালদৰে, আপোনালোকে চাই যাব ভিডিঅ'টো। আপোনালোকে এনেদৰে লৈ ল'ব, লৈ লোৱাৰ পিছত আপোনালোকে চাব যে আপোনালোকৰ এইটো চেণ্টাৰ পিচটো গ্ৰীণ ফ্ৰণ্টত আছেনে আৰু ৰাইট ছাইডে থকা চেণ্টাৰ পিচটো আমাৰ অৰেঞ্জ আছেনে, এনেদৰে চাই ল'ব। যদি আছে আপোনালোকে ৰেডি কৰক, ৰেডি কৰাৰ পিছত ষ্টাৰ্ট কৰিব।
ষ্টাৰ্ট কৰিব আৰু ইয়াত যেনেদৰে পকাই যায় আপোনালোকে পকাই যাব ইয়াত চাব আপোনালোকে এতিয়া মই দেখাই গৈছোঁ এইটো এনেদৰে দুবাৰ আনিবলৈ দেখাইছে এইটো দুবাৰ দেখাইছে মই কৰি গৈছোঁ আপোনালোকে চাই যাওক মিলি যাব এইটো আপোনালোকে দেখিছে যে এনেদৰে ছল্ভ হৈ গৈছে মাত্ৰ 20টা মুভত ছল্ভ হৈ গৈছে এতিয়া আপোনালোকক মই দেখাম যে কেনেদৰে আমি মেনুৱেল ইনপুটত কৰিব লাগে আপোনালোকে যদি এই এনেদৰে কিউবটো ভাল হয় এনেদৰে কৰিব পাৰিব এনেদৰে কৰিলে আপোনালোকৰ বেছি ইজি হয় মেনুৱেল ইনপুটত মই অলপ স্কিপ কৰি দেখাম বস্তুখিনি আপোনালোকে চাই ল'ব আপোনালোকে ইয়াত দেখিবলৈ পাইছে যে এইটো মেনুৱেল ইনপুটটো এনেদৰে আমি টিপি ল'ম আৰু ইয়াত আপোনালোকে দেখিবলৈ পাইছে যে আমাৰ ফ্ৰণ্টত আছে এইটো চেণ্টাৰ পিচটো আছে আমাৰ গ্ৰীণ আমি সেইবাবে গ্ৰীণটো এনেদৰে ফ্ৰণ্টলৈ আনি ল'ম এইটো ফ্ৰণ্টত আছে গ্ৰীণ এতিয়া আৰু ৰাইটত এইটো পিচটো দেখিছে আপোনালোকে অৰেঞ্জ আছে এইটো ৰাইট চাইডে পিচটো দেখিছে অৰেঞ্জ আছে আমাৰ ৰাইট চাইডে এতিয়া অৰেঞ্জটো আছে নে চাম এইটো আমাৰ ৰাইট চাইডে অৰেঞ্জ আছে ইয়াৰ ৰাইট চাইডে এইটো অৰেঞ্জ আছে এতিয়া আমি কি কৰিম এতিয়া আমি ইয়াত থকা কালাৰ এটা যিকোনো এটা চুজ কৰিম মই এতিয়া ব্লু কৰিছোঁ এই ব্লু চুজ কৰিলোঁ আপোনালোকে দেখিছে আৰু ইয়াত আপোনালোকে ফ্ৰণ্টত এতিয়া দেখিবলৈ পাইছে যে এই দুটা ব্লু আছে যিহেতু আমি সেইবাবে ইয়াত এইটো এনেদৰে ব্লু ইয়াত ব্লু কৰি দিম এতিয়া মই গ্ৰীণটো চুজ কৰিম এইটো গ্ৰীণটো চুজ কৰিছোঁ গ্ৰীণটো কৰাৰ পিছত গ্ৰীণটো ক'ত আছে চাম এইটো আছে এইটো আগৰ পৰাই আছেই এইটো এতিয়া এনেদৰে চুজ কৰি লৈছোঁ এতিয়া এইটো হোৱাইট কৰিম হোৱাইট ক'ত আছে চাম ইয়াত আৰু ইয়াত হোৱাইট আছে এইকেইটা কৰিলোঁ এতিয়া অৰেঞ্জ কৰিছোঁ অৰেঞ্জটো ইয়াত আৰু ইয়াত আছে এতিয়া আমাৰ ফাৰ্ষ্টটো কমপ্লিট হৈ গ'ল আপোনালোকে দেখিছে কিউবটোত যেনেদৰে আছে ইয়াতো তেনেদৰে কৰি দিছোঁ এতিয়া আমি ছেকেণ্ডটোলৈ যাম ছেকেণ্ডটো কৰিছোঁ গ্ৰীণ কৰিছোঁ এতিয়া আপোনালোকে এইটো এনেদৰে কৰি ল'ম ইয়াত চেণ্টাৰ পিচটো আছে অৰেঞ্জ ইয়াতো অৰেঞ্জ আছে এতিয়া কৰি লৈছোঁ এতিয়া আপোনালোকে চাব গ্ৰীণ চিলেক্ট কৰি ল'লোঁ যিহেতু এইটো গ্ৰীণ এইটো গ্ৰীণ এতিয়া কৰিম অৰেঞ্জ ইয়াত আৰু ইয়াত আছে এতিয়া ব্লু কৰিম ব্লু অকল ইয়াত আছে এতিয়া আকৌ ৰেড কৰিম ৰেড ইয়াত আৰু ইয়াত আছে য়েল্ল' আছে ইয়াত হোৱাইট যিহেতু নাই নকৰিলেও হ'ব এতিয়া আমি নেক্সট ফেচ কৰিব পাৰিম এইটো আপোনালোকে দেখিছে নেক্সট কৰি দিছোঁ এতিয়া আমি আহিম ব্লু ছাইডটোলৈ এইটো ব্লু আছে ইয়াতো ব্লু আছে এইটো দেখিছে এতিয়া ব্লু প্ৰথমতে চিলেক্ট কৰিছোঁ ব্লু এইটো আৰু এইটো হোৱাইট এইটো গ্ৰীণ এইটো ৰেড এইটো য়েল্ল' এইটো অৰেঞ্জ এইটো এতিয়া আপোনালোকে বাকীকেইটা ছাইডো তেনেদৰে কৰি ল'ব মই অলপ স্কিপ কৰি দেখাই দিছোঁ বাকীকেইটা ছাইড নিজে কৰি ল'ব আপোনালোকে মই লাষ্টৰটোলৈ গৈছোঁ এতিয়া লাষ্টৰ ফেচটো দেখাই দিম একেবাৰে আপোনালোকে চাই ল'ব আমি লাষ্টৰটো কৰিবলৈ লৈছোঁ এইটো লাষ্টৰটো আছে আমাৰ ইয়াত আছে হোৱাইট ইয়াতো আছে হোৱাইটটো কৰি লৈছোঁ এইটো অৰেঞ্জ চিলেক্ট কৰিলোঁ এতিয়া গ্ৰীণ কৰিছোঁ এতিয়া গ্ৰীণ এইটো য়েল্ল' এইটো হৈ গৈছে এতিয়া ছল্ভটো টিপি দিছোঁ এতিয়া এনেদৰে আগৰ নিচিনাকৈ ছল্ভবোৰ আহি যাব এইটো 20টা মুভছত কৰাটো মই চিলেক্ট কৰি লৈছোঁ এতিয়া আকৌ আপোনালোকে আগৰ নিচিনাকৈ কৰি যাব মই আকৌ এবাৰ কৰি নেদেখাওঁ যিহেতু শুদ্ধ হ'বই এনেও ভুল হ'লে আগতেই দেখুৱাই দিব ভুল হৈছে বুলি আমাৰ কালাৰকেইটা চুজ কৰাটো আৰু চিলেক্ট কৰাটো আমাৰ ভুল হৈছে বুলি দেখাই দিব এতিয়া আমাৰ যিহেতু শুদ্ধ হৈছে সেইকাৰণে ৰেডি দেখাইছে আৰু আপোনালোকে ষ্টাৰ্ট কৰি পেলাই এনেদৰে আকৌ ইয়াত দেখাই যাব আপোনালোকে ছল্ভ কৰিব পাৰিব আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে যদি এইটো কৰিব পাৰে তেনেহ'লে মোৰ ভিডিঅ'টো চাই পেলাই কৰিব পাৰে তেনেহ'লে কমেণ্ট কৰি জনাব পাৰিলে নে নোৱাৰিলে
আৰু মই বেলেগ বেলেগ ভিডিঅ' বেলেগ বেলেগ পেটাৰ্ণ লৈ আহিম এবাৰ ছল্ভ কৰাৰ পিছত ছল্ভ কৰা কিউবটো বহুত ধুনীয়া ধুনীয়া ধৰণে সজাব পাৰি মই সেইবোৰ পেটাৰ্ণ লৈ আহিম আপোনালোকে চাই যাব ধন্যবাদ